নমস্কাৰ আমি আলোচনা কৰি আছো ক্লাছ 9 ৰ যেটো সেকেন্ড চেপ্টাৰ তাৰ বিষয়ে আজি আমি পঢ়িম যেটো জাতীয় অনুষ্ঠানৰ গঠনৰ প্ৰস্তুতি কিদৰে জাতীয়তাবাদৰ উন্মেষণ হল ৰাজ্যসকলৰ মাজত ভাৰতীয় ৰাজ্যৰ মাজত তাৰ পিছত কিদৰে এটা জাতীয় অনুষ্ঠানৰ গঠনৰ প্ৰস্তুতি চলিল কেনেকৈ তেওঁলোকে অনুভৱ কৰিলে কেতিয়া তেওঁলোকে অনুভৱ কৰিলে যে এটা জাতীয় অনুষ্ঠান বা জাতীয় অনুষ্ঠানৰ প্ৰয়োজনীয়তা আছে তো প্ৰথমতে কি আলোচনা ইণ্ডিয়ান এছ'চিয়েশ্যন জাতীয় চেতনাক এটা সৰ্বভাৰতীয় সংঘবদ্ধ ৰূপ প্ৰদান কৰিছিল বংগীয় নেতা সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ে ইণ্ডিয়ান এছ'চিয়েশ্যনৰ প্ৰতিষ্ঠা কৰিছিল এই নামটো মনত ৰাখিবা সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ে কি প্ৰতিষ্ঠা কৰিছিল ইণ্ডিয়ান এছ'চিয়েশ্যন প্ৰতিষ্ঠা কৰিছিল আৰু তেওঁ কি কৈছিল তেওঁ এজন আইচিএছ বিষয়া আছিল আৰু সামান্য এটা দুখত তেওঁ এই আইচিএছৰ চাকৰিটো হেৰুৱাব লগা হৈছিল আৰু তেওঁ সমাজ সেৱাৰ মনোবৃত্তিৰে কি কৰিছিল ভাৰতীয়সকলক একত্ৰিত কৰাৰ প্ৰচেষ্টা এটা তেওঁ চলাইছিল যাতে ভাৰতীয়সকলক মানে কি কৰিব লাগে এক কৰিব লাগে একগোট কৰিব লাগে ইংলেণ্ডৰ চৰকাৰে ভাৰতীয়ক আইএছ চাকৰি পদত নিয়োগ নকৰাৰ চক্ৰান্ত চলাইছিল কি হ'ল যে ইংলেণ্ডৰ চৰকাৰে তেতিয়ালৈকে বুজি পাইছিল যে ভাৰতীয়সকলক যদি আমি আইচিএছৰ দৰে এটা ইমান ভাল পদবীত তেওঁলোকক নিযুক্তি দিওঁ তেতিয়াহ'লে আমাৰ বিপদ হ'ব গতিকে তেওঁলোকে কি ভাবিছিল যে তেওঁলোকক কেনেকৈ আইচিএছৰ পৰা আমি আঁতৰাই ৰাখোঁ আৰু এইজন যিজন গভৰ্ণৰ জেনেৰেল লৰ্ড লিটন তেওঁৰ কাৰ্যকালত কি হৈছিলে আইচিএছৰ যিটো বয়সৰ উচ্চতম সীমা 21 পৰা কিমান কৰিলে 19 লৈ হ্ৰাস কৰিলে এটা হঠকাৰী সিদ্ধান্ত আছিল মানে যাতে পাকে পকাই তেওঁ চেষ্টা কৰিছিল ভাৰতীয়সকলক এই পৰীক্ষাটোৰ পৰা আইচিএছৰ পৰা মানে বিৰত ৰাখিব লাগে এই সময়ত এজন ভাৰতীয় বাবে ইংলেণ্ডত উপস্থিত হৈ 19 বছৰত আইচিএছৰ পৰীক্ষা অৱতীৰ্ণ হোৱাটো মুঠেই সম্ভৱ হোৱা নাছিল তেনেকুৱা এটা পৰিৱেশত 19 বছৰত মানে আইচিএছ পৰীক্ষা দিবলৈ যোৱাটো ইংলেণ্ডত সম্ভৱ হোৱা নাছিল সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ে ইয়াৰ তীব্ৰ বিৰোধিতা কৰি সমগ্ৰ ভাৰতত ইয়াৰ বিৰুদ্ধে এটা আন্দোলন গঢ়ি তুলিছে আৰু ইয়াৰে বিৰোধিতা কৰিছিল কোনে এই সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ে তীব্ৰ বিৰোধিতা কৰিছিল আৰু এটা আন্দোলন গঢ়ি তুলিছিল আইচিএছ পৰীক্ষাৰ্থীৰ বয়সৰ বিষয়টোক লৈ তেওঁ আন্দোলন কৰিছিল যদিও তেওঁৰ অন্তৰ্নিহিত উদ্দেশ্য আছিল যে ভাৰতীয় জাতীয় জাগৰণক ৰাজনৈতিক জাগৰণৰ ৰূপ দিয়া মানে তেওঁ দুটা উদ্দেশ্যলৈ কাম কৰিছিল যাতে এই বয়সটো বঢ়াব পৰা যায় আইচিএছৰ কাৰণে আৰু এটা বিষয় আছিল যে ভাৰতীয় জাতীয় জাগৰণক কেনেদৰে তেওঁ ৰাজনৈতিক জাগৰণ হিচাপে মানে বিকাশ ঘটাব পাৰে তাৰ তেওঁ এটা চেষ্টা কৰিছিল এই উদ্দেশ্যে তেওঁ বিভিন্ন ঠাইত পৰিভ্ৰমণ কৰি সমগ্ৰ ভাৰত জুৰি জনমত গঠনেৰে ইংৰাজ শাসকৰ ভাৰত বিৰোধী চক্ৰান্ত প্ৰচাৰ কৰিছিল তেওঁ কি প্ৰচাৰ কৰিছিল যে ভাৰতৰ বিৰুদ্ধে কি কেনেকৈ চক্ৰান্ত কৰিছিল ইংৰাজসকলে সেই কথা তেওঁ কিন্তু ঠায়ে ঠায়ে ভ্ৰমণ কৰি ভাৰতীয়সকলৰ মনত কথাটো মানে সোমোৱাই দিবলৈ চেষ্টা কৰিছিল আইচিএছ পৰীক্ষাৰ্থী বয়সৰ সীমা হ্ৰাস কৰি ভাৰতীয় বঞ্চিত কৰা বিষয়টো ইংৰাজ চৰকাৰক বুজিবলৈ ইণ্ডিয়ান এছ'চিয়েশ্যনে লালমোহন ঘোষ নামৰ এজন বেৰিষ্টাৰক লণ্ডনলৈ পঠিয়াইছিল আৰু এই লালমোহন ঘোষ নামৰ যিজন বেৰিষ্টাৰ আছিলে তেওঁ ক'লে পঠিয়াইছিলে ঘটনাটোৰ বুজ ল'বলৈ ক'লে পঠিয়াইছিল ইংলেণ্ডলৈ পঠাইছিল ব্ৰিটিছ চৰকাৰে ঘোষৰ যুক্তি মানি ল'বলৈ বাধ্য হৈ আইচিএছ পৰীক্ষাৰ্থী উচ্চতম বয়সৰ সীমা পুনৰ 21 বছৰ কৰিছিল আৰু এইজনৰ কথা মানিয়ে লালমোহন ঘোষৰ কথা মানিয়ে পুনৰ 19 বছৰৰ পৰা কিমান কৰা হৈছিল 21 বছৰ কৰা হৈছিল যিটো উচ্চতম সীমা আছিলে আইচিএছ পৰীক্ষাৰ্থীৰ বাবে সুৰেন্দ্ৰনাথে আৰম্ভ কৰা এই প্ৰথমটো সৰ্বভাৰতীয় আন্দোলন সফল হৈছিল আৰু এইটো সেইকাৰণে কি বুলি কওঁ আমি এক সফল আন্দোলন বুলি ক'ব পাৰোঁ কাৰণ তেওঁৰ উদ্দেশ্যটো আছিলে এইটোহে যে আইচিএছৰ যিটো 19 বছৰ সেইটো কিমান কৰা 21 কৰা গতিকে তেওঁ সফল হৈছিল আৰু তাৰপিছত আছে যে গভৰ্ণৰ জেনেৰেল লৰ্ড ৰিপনে ছাৰ ৰমেশ চন্দ্ৰ মিত্ৰ নামৰ এজন ন্যায়াধীশক কলিকতা উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশৰ পদত নিয়োগ কৰিছিল এজন ভাৰতীয়ক এই পদত অধিষ্ঠিত কৰাত ইউৰোপীয়সকল অসন্তুষ্ট হৈ ইয়াৰ তীব্ৰ বিৰোধিতা উত্থাপন কৰিছিল লৰ্ড ৰিপনে কি কৰিলে এই ৰমেশ চন্দ্ৰ মিত্ৰক কি কৰিলে কলিকতা উচ্চতম ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ পদত পাতিলে আৰু সেই কথাটো কোনে হজম নকৰিলে কোনে মানি নল'লে যে ইউৰোপীয়ানসকলে মানি লোৱা নাই মানে তেওঁলোকে বিচৰা নাই যে তেনেকুৱা এজন ভাৰতীয়জনক তেনেকুৱা এটা পদবী দিয়া হওক প্ৰায় একে সময়তে ব্ৰিটিছ চৰকাৰৰ আইন সদস্য CP ইলবাৰ্টে এখন বিল উত্থাপন কৰি জিলা দণ্ডাধীশ পৰ্যায়ৰ ভাৰতীয় বিচাৰকক অভিযুক্ত ইউৰোপীয়ানক কি কৰিলে বিচাৰ কৰাৰ ক্ষমতা দিছিল আৰু সেই সময়তে আৰু এটা ঘটনা ঘটিছিল যে ভাৰতীয় যিসকল দণ্ডাধীশ আছে তেওঁলোকে ইউৰোপীয়ানসকলৰো কি কৰিছিল বিচাৰ মীমাংসা কৰিব পৰা ক্ষমতা পাইছিল ইউৰোপীয়ানসকলে এইবাৰো তীব্ৰ আপত্তি দৰ্শাইছিল আৰু সেইটো ইউৰোপীয়ানসকলে বিচৰা নাছিল তীব্ৰ তেওঁলোকে বিৰোধিতা কৰিছিল তেওঁলোকে প্ৰতিৰক্ষা সংস্থা নামৰ এটা অনুষ্ঠান গঠন কৰি এই বিলৰ বিৰুদ্ধাচৰণ কৰিছিল আনহাতে সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ৰ নেতৃত্বত ভাৰতীয়সকলে এই বিলখন কাৰ্যকৰী কৰিবলৈ অপ্ৰাণ চেষ্টা কৰিছিল কিন্তু ইউৰোপীয়ানসকলে কি কৰিছিলে যে প্ৰতিৰক্ষা সংস্থা নামৰ গঠন কৰি পেলাই এই যিখন CP এই আমি নামটো পাইছিল যে এজন CP ইলবাৰ্টৰ বিলখন কি কৰে তেওঁলোকে আঁতৰাব বিচাৰিছিল আৰু তাৰ বাবে তেওঁলোকে এটা অনুষ্ঠান গঢ়ি তুলিছিল সংস্থা এটা গঢ়ি তুলিছিল তাৰ নাম আছিল কি
তাৰ নাম আছিল প্ৰতিৰক্ষা সংস্থা নামেৰে এইটো এটা তেওঁলোকে অনুষ্ঠান গঢ়ি তুলিছিল গতিকে ইয়াৰ বিৰুদ্ধাচৰণ কৰিবলৈ তেওঁলোকে চেষ্টা চলাইছিল কোনে চেষ্টা বিৰুদ্ধাচৰণ কৰিবলৈ এই সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায়ৰ নেতৃত্বত থকা ভাৰতীয় যিসকল আছিল তেওঁলোকে চেষ্টা কৰিছিল যে এইটো নহওক কোনো কাৰণতে ইলবাৰ্ট বিলক কেন্দ্ৰ কৰি ভাৰতীয়ৰ মাজত একতাৰ ভাৱ গঢ়ি তুলিবলৈ ইণ্ডিয়ান এছ'চিয়েশ্যনে জাতীয় সন্মিলন নাম দি কলিকতাত এখন জনসভা আয়োজন কৰিছিল আৰু এই ইণ্ডিয়ান এছ'চিয়েশ্যন নামটো তেওঁলোকে সলাই দিছিল আৰু যাতে ভাৰতীয়সকল একগোট হয় তাৰ কাৰণে এইটো মানে আমাৰ এটা স্থানীয় নাম দিছিলে এয়া কি জাতীয় সন্মিলনী নাম দিছিলে আৰু এখন জনসভাৰ আয়োজন কৰিছিল এই বিভিন্ন প্ৰদেশৰ প্ৰতিনিধি অংশগ্ৰহণ কৰা এই সভাই আছিল ভাৰতৰ প্ৰথমখন প্ৰতিনিধিত্বমূলক সন্মিলন আৰু বিভিন্ন প্ৰদেশৰ প্ৰতিনিধিয়ে ইয়াত অংশগ্ৰহণ কৰিছিল তেওঁলোকৰ ব্যক্তিসকলে আহি পেলাই ইয়াত কি কৰিছিলেহি যে অংশগ্ৰহণ কৰিছিলহি আৰু এইখনে আছিল প্ৰথমখন প্ৰতিনিধিত্বমূলক সন্মিলন অৰ্থাৎ প্ৰদেশৰ প্ৰতিনিধিয়ে আহি একোজন ব্যক্তিয়ে আহি তেওঁলোকে কি কৰিছিলহি সভাত অংশগ্ৰহণ কৰিছিলহি এইখন সভা জাতীয় কংগ্ৰেছৰ গঠনৰ পথ প্ৰশস্ত কৰি তুলিছিল আৰু এইখনে আছিল এনে এখন সভা যিয়ে কি কৰিছিল আমাৰ যি ভাৰতীয় জাতীয় কংগ্ৰেছ গঠন সেই গঠনৰ যিটো প্ৰক্ৰিয়া এইটো আৰম্ভণি ঘটাইছিল আৰু তাৰ পথ কি কৰিছিল সহজ কৰি তুলিছিল নেক্সট আমি পঢ়িম যে এই ভাৰতীয় জাতীয় কংগ্ৰেছৰ গঠন কেনেকৈ হৈছিল কোন কোনে ইয়াৰ আঁৰত কোন আছিল ভাৰতীয় কোন আছিল ইউৰোপিয়ান কোন আছিল আমি এই গোটেইখিনি পঢ়িম নেক্সট লেকচাৰত আজিলৈ ইমানে ধন্যবাদ